Hello everyone, ki khobor, welcome back to my channel. Aru apnaloku sokoluke mor YouTube channel loi punor bar swagatam janaisu. Moi bohut dinor pora bhabi asu recipe eta share koru aru recipe etene koi dia hoau nai bohut din dia nai recipe to apnaloke ei recipe tu pray jane sokolue to tothapio moi dibole alman chesta korisu to video tu hekhor loke sabo to video tu arambho kor. Let's start the video. Ota mugor khar kene koi nu banai to apnalokok dekhao ekhini moi mugu tiai thoi disilu rati to etia ekhini kukarot bohai dio etia moi bhalke ekhini thui loi kukarot bohai hitho korim. এতিয়া মই নিমখ দি লৈছো এতিয়া অলমান দিছো পিছত আৰু লাগিলে দি দিম আৰু এটো বহাই দিলো আৰু 3 4টা হুইছেল দিয়াৰ পিছত এখিনি হৈ যাব বেছি হুইছেল দিব নালাগে আটা অলমান লৈছো নিমখ আৰু নহৰি আৰু নহৰু লৈছো আৰু 3টা কেঁচা জলকীয়া লৈছো আপোনালোকে যদি বেছি খায় বেছিও দিব পাৰে আদাৰ নহৰুখিনি পিছিলম পিছিলৈ দিদিম এতিয়া কেৰাহীটো গৰম হোৱাৰ পিছত এখিনি সিদ্ধ কৰি থোৱা মুগুখিনি দি দিলো এতিয়া অলপ হাই ফ্লেমত এতিয়া কেঁচা জলকীয়াখিনি ইয়াতে দি দিলো তাৰপিছত অলপমান আগতেতো দিছিলোঁ আপোনাক দেখাইছিলোঁ নিমখ এতিয়া অলপমান দি দিওঁ আৰু ইয়াতে খাৰ দি দিছো কলা খাৰটো দিছো খাৰ দি অলপমান লৰাই দিছো মই কলা খাৰটো ব্যৱহাৰ কৰিছো এতিয়া আটা নহৰু যিখিনি অলপমান পেষ্ট কৰি লৈছিলো পেষ্ট মানে অলপমান খুন্দি লৈছিলো এখিনি দি দিলো ইয়াতে মিঠাতেলটো পিছত দিব লাগে খাৰত এতিয়া এটা গন্ধ ওলাই চেণ্ট ওলাই তো আপোনালোকক দেখাম এইখিনি অলপমান ভালকৈ উতলি আহক এতিয়া এইখিনি উতলি আহিছে ভালকৈ তাৰপিছত এতিয়া আমি ওপৰত কেঁচা তেল দি দিম অলপমান দি দিওঁ দি দি এইখিনি অলপমান লাৰি এতিয়া লাৰি পেলাই এতিয়া গেছটো অফ কৰি দি দিওঁ তো আমাৰ খাৰ বুটৰ খাৰ হৈ গ'ল বুট মানে মুগুৰ খাৰ হৈ গ'ল অতি সোনকালে আৰু সহজতে বনাব পাৰি তো আপোনালোকেও ট্ৰাই কৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ